হেল্ল' বন্ধুসকল, মোৰ নাম ইৰফান আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ড্ৰেগন চাফাৰ কেনেল এণ্ড পেট শ্ব'প। বন্ধুসকল, আজি এই ডিমোতে মোৰ পেট শ্ব'পৰ পৰা অলপ আগত ইয়াতে মানে ফ্ৰী ভেকচিন দি আছে ডগৰ। আপোনালোক যদি কোনোবাই আনো বুলি ভাবি মানে ভেকচিন এতিয়ালৈকে যদি কোনোবাই দিয়া নাই তেতিয়াহ'লে আনো বুলি ভাবিলে মানে ইয়াত আনিব পাৰে। ভেকচিন ফ্ৰী দি আছে ইয়াত, আৰু তালৈকে এতিয়া মই গৈ আছোঁ আপোনালোকক দেখুৱাম। আৰু বন্ধুসকল, আপোনালোকে মোৰ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব ক'ত দি আছে ভেকচিন। ডিমোতে হয় লোকেশ্যনটো আৰু কোনডোখৰ জেগাত মই আপোনালোকক দেখুৱাই দিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থাকিব। বলক এতিয়া গৈ থাকোঁ। হেল্ল' বন্ধুসকল, এয়া ইয়ালৈ আহিছিলোঁ। ইয়াত এয়া ফ্ৰী ভেকচিন দি আছিলে ৰেবিজৰ। এয়া দাদাজন এয়া বহি আছে, আৰু এয়া আমাৰ ছাৰ, আৰু এয়া ইয়াতে ৰেবিজৰ ফ্ৰী ভেকচিন দি আছে। আপোনালোক সকলোৱে ইয়াত আহোঁ বুলি ক'লে আহিব পাৰে। ইয়ে লোকেশ্যনটো ডিমোতে আছে। ইয়াৰ কণ্টেক্ট নম্বৰো আছে, আপোনালোকে ইয়াক কণ্টেক্ট কৰিব পাৰিব। ইয়াৰ কণ্টেক্ট নম্বৰ আছে। ভেকচিন ফ্ৰী দি আছে আৰু ইয়াত ট্ৰিটমেণ্টো কৰি থকা হৈছে, লগত মেডিচিনো দিছে। মেডিচিন আছে, মেডিচিনবোৰ ফ্ৰী দিয়া হৈছে। এয়া ছাৰ, আপোনালোক যদি কোনোবাই আহোঁ বুলি ভাবে তেতিয়াহ'লে ইয়াত ডিমো ইয়াত আহিলেই হ'ল। এতিয়া আছে 25 তাৰিখৰ পৰা 28 তাৰিখলৈকে আছে। ইয়াৰ 25 তাৰিখৰ পৰা 28 তাৰিখৰ ভিতৰত আপোনালোকে আহিব পাৰিব। আৰু বন্ধুসকল, এতিয়া আপোনালোকে যদি আহোঁ বুলি ভাবিছে তেতিয়াহ'লে 25 তাৰিখৰ পৰা 28 তাৰিখৰ ভিতৰত ইয়াত আহিব পাৰে। এয়া লোকেশ্যনটো ডিমোতে, ডিমোৰ মানুহখিনি ওচৰতে হ'লে আহিব পাৰে ইয়াতে। 28 তাৰিখৰ পিছত আহিলে খালি ভেকচিনটো নাপাব ফ্ৰীকৈ, 28 তাৰিখৰ আগতে আহিব লাগিব। আৰু বন্ধুসকল, ইয়ালৈ আহিছিলোঁ আজি, আৰু মোৰ ভিডিঅ'টো আজি বছ ইমানেই। যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল লাগিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু লগতে বন্ধুসকল, ছাইডতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পোনপ্ৰথমে পায়। থেংক ইউ।